খাৰদে উৎসৱ বুলি কলে সমগ্ৰ অসমতে এটা বিষয় চৰ্চিত হয় লেৰেলা খনিকৰ অপূৰ্ব সৃষ্টি কাঠৰ প্ৰতিমা আৰু আমি দেখুৱাই আছো পুৰণি গুদামৰ যি লেৰেলা খনিকৰ যি শতবৰ্ষ গৰক আজি কাঠৰ প্ৰতিমা যিভাগ পূজাই সকলোকে আকৰ্ষিত কৰে আমাৰ লগত দুলাল দা আছে মই দাদা আপোনাক পূজাৰ শুভেচ্ছা জনাইছোঁ আৰু প্ৰতি বছৰেই অসমত খাৰদে উৎসৱ বুলি কলে এটা বিষয় চৰ্চিত হয় যে লেৰেলা খনিকৰ অপূৰ্ব সৃষ্টি যিভাগ কাঠৰ প্ৰতিমা আৰু অতি জাগ্ৰত বুলি জনাজাত কি ক'ব হয় অসমৰ মানুহে এই প্ৰতিমাভাগ জাগ্ৰত বা বিশেষ তাৎপৰ্য থকা বুলি অনুভৱ কৰে বিশ্বাস কৰে আৰু বহুত শৰাই খলিতা বা বিভিন্ন মনোকামনা পূৰণৰ্থে আগবঢ়ায় ঠিক তেনেকৈ আমি ক'ব পৰাৰ পৰাই 1901 চনৰ পৰা আজিলৈকে এই পূজাভাগ চলি আছে গভীৰ বিশ্বাসত ভক্তগণে আস্থাই লৈছে নিশ্চয় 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 সকলোৰে মনোকামনা পূৰ্ণ কৰে বুলি এটা প্ৰবাদ যি আছে আৰু মোৰ লগত যি লেৰেলা খনিকৰ যি যি বৰ্তমান এইভাগ প্ৰতিমা যি তেওঁ যিগৰাকী লেৰেলা খনিকৰ নাতি লেখধৰ শৰ্মাৰ নাতি আছে পৰিণাতি যোগেন্দ্ৰনাৰায়ণ শৰ্মা আছে মই আপোনাক প্ৰথমতেই পূজাৰ শুভেচ্ছা জনাইছোঁ আৰু শতবৰ্ষ গৰকা এইভাগ প্ৰতিমাই অসমৰ ৰাইজক যথেষ্ট আকৰ্ষিত কৰে যথেষ্ট জাগ্ৰত বুলি জনাজাত সকলোৱে মনোকামনা পূৰ্ণ কৰে বুলিও কয় গতিকে এইবাৰো আশাযোগ কৰি কি ক'ব এইবাৰ যি পুৰণি গুদামৰ যি পূজা এই দুৰ্গা পূজাৰ লগতে মই অসমবাসী আৰু ৰাইজলৈ আন্তৰিক আৰু আপোনালোকৰ যি প্ৰচাৰ বিভাগে আজি প্ৰচাৰ কৰি আমাৰ এই প্ৰতিমাজনা যি গৌৰৱ উজ্জ্বল কৰিছে তাৰ বাবে আপোনালোকৰ কৰ্মকৰ্তাসকলে মোৰ আন্তৰিক ধন্যবাদ থাকিল আমাৰ পুৰণি গুদামত আজি 1885 চনৰ পৰা আজি এই 134 বছৰ হেৰি আপোনাৰ 39 বছৰতে ভৰি দিলেহি এই পূজাখনি দেখা পাইছে যে আপোনালোকৰ সন্মুখত যি ভেটিত দুৰ্গা মা এই দুৰ্গা মা হৈছে লেৰেলা খনিকৰ লেখদৰ খনিকৰৰ হাতৰ পৰশত গঢ়ি উঠা এইজনা বেল কাঠৰে নিৰ্মাণ কৰা দুৰ্গা দেৱী আৰু লক্ষী সৰস্বতী আদি দি আজি 1901 চনৰ পৰা এই পূজাখন আজি পৰ্যন্ত 123 বছৰত ভৰি দিছেহি এই পূজাখন নতুন ৰূপতে আজি ভেটিত আমাৰ উঠাই আমি সজাই কৰি তোলা হৈছে দেখনীয়া কৰি তোলা হৈছে ৰাইজৰ আশীৰ্বাদ থাকিল আৰু এই যি আপোনাৰ আজি আমাৰ সপ্তমী পূজা আৰম্ভ হ'ব সপ্তমী অষ্টমী নৱমী দশমী আটাইকেইদিন এই পূজা আৰম্ভ হ'ব আৰু সকলো দৰ্শক আহি যাতে এই কাঠৰ প্ৰতিমাজনা যি মহাত্মা আছে সেই মহাত্মাৰ কাৰণে আহি সেৱা জনাই তেখেতৰ চলনতে চিচা বন্তি দি আপোনালোকে মংগল কামনা কৰিব বুলি মই আশা কৰিছোঁ নিশ্চয় নিশ্চয় সম্পূৰ্ণ অসমীয়া সাজ পোছাক পৰিধান কৰোৱা হৈছে আৰু যি মই দেখুৱাই আছোঁ বৰ্তমান এয়া পুৰণি গোদামৰ যি কাঠৰ প্ৰতিমা সকলোৱে যথেষ্ট বিশ্বাস কৰে ইয়াত যি সকলোৰে মনোকামনা পূৰ্ণ হয় বুলি আৰু আজি সপ্তমীৰ পূজা আৰম্ভ হোৱাৰ লগে লগে ইয়াত দেখিবলৈ পোৱা গৈছে যে যথেষ্ট সংখ্যক ভক্তগণে ভিৰ কৰিছেহি আৰু পুৰণি গোদামৰ কাঠৰ প্ৰতিমাৰ যি বিষয়ে হয়তো নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাইকিয়া কাৰণ পুৰণি গোদামৰ কাঠৰ প্ৰতিমা যি 1901 চনতে নিৰ্মাণ কৰিছিলে লেখধৰ শৰ্মাৰ লেৰেলা খনিকৰে আৰু কিদৰে এক ঐতিহাসিক যি এক প্ৰবাদ আছে আৰু যি বিভিন্ন ধৰণৰ কথা শুনিবলৈ পোৱা যায় সেইসমূহ কাহিনী মানুহৰ মুখে মুখে প্ৰচাৰিত হৈ আছে কিন্তু লেখধৰ শৰ্মাৰ অপূৰ্ব সৃষ্টি যি পুৰণি গোদামৰ কাঠৰ প্ৰতিমাৰ সৈতে এইবাৰো নগাঁওবাসী সাজু সমগ্ৰ ৰাইজক আদৰিবলৈ